তাৰপিছতে আমি বিহু গাম। এটি গীত মুক্তি পাইছিল নীলদা আৰু মই গাইছিলো গীতটি ৰাম ৰাম গীতটি, আপোনালোক সকলোৱে শুনিছে নাই নাজানো। সেই গীতটি পৰিৱেশন কৰিবলৈ ওলাইছো, আপোনালোকৰ সহযোগিতা পালে ভাল লাগিব। আৰু এইখিনিতে মই সুবিধা পাইছোঁ কাৰণে ক'ব বিচাৰিছোঁ, আমাৰ গীতৰত সংগত কৰা আমাৰ এই দাদা পাৰ্বিজ দা, পাৰ্বিজ দাই এই ৰাম ৰাম গীতটি লিখিছিলে, তেওঁ কথা সুৰেৰে সজাইছিলে এই ৰাম ৰাম গীতটি। মানে মূল স্ৰষ্টাজন হৈছে আমাৰ পাৰ্বিজ দা, গতিকে পাৰ্বিজ দালৈকে হাত চাপৰি হ'ব লাগে। ধন্যবাদ আৰু এইটো সুযোগ দিয়াৰ বাবে মই সদায় কৃতজ্ঞ হৈ থাকিম পাৰ্বিজ দাৰ ওচৰত। আৰু গাবলৈ ওলাইছোঁ ৰাম ৰাম গীতটি। ঠিক আছে, অ'কে।